আজি বন্ধুসকল মই গৈ আছো বৰ্তমান মাজুলী আৰু যোৰহাট সংযোগী দলং চাবলৈ। মানে বৰ্তমান এতিয়া 8 মাহৰ ওপৰত হৈ গ'ল, মানে খুঁটাকেইটা বনোৱা আগৰ পৰাই হৈ আছিলে, কমচে কম 1 বছৰ আপ হ'ল। কিন্তু খুঁটাকেইটা মানে বনোৱাৰ পৰা ধৰি মই কাৰণ ভিডিঅ' বনাই আছো, গম পাওঁ কিমান দিনৰ পৰা, কম 8 মাহ বুলি ধৰি লওক আৰু 8 মাহে আজি মানে খুঁটা মই দলঙতে আছো বৰ্তমান। আৰু আপোনালোকক আজি দেখাম গোটেই সবিশেষ। আৰু আৰম্ভ কৰিছিলোঁ বেলেগৰ পৰা, আজি আৰম্ভ মানে অলপ কমেডি ষ্টাইলত। ত' চাব, যদি নতুনকৈ চেনেলটো আছে ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাৰিব। লগতে মোৰ ইণ্টাৰভিউটো লগাই লওঁ নে কি কয় তাৰ পৰা দেই। হেল্ল' হেল্ল' নমস্কাৰ বন্ধু, ৱেলকাম বেক টু মাই ইউটিউব চেনেল মাজুলী বিকাশ ব্লগ। আৰু আজি বন্ধুসকল ক'ত গৈ আছোঁ ক'ত নাই যোৱা আগতে গম পালে ব'লে কাও। আজি আমলোক জানে ভালাহে ত' মাজুলী ব্ৰিজ দেখনে কেলিয়ে। আৰু মাজুলী ব্ৰিজ দেখনে ইমান হিন্দী গোৱাটো ভাল হয়। আৰু মাজুলী ব্ৰিজ যাওঁ চাবলৈ যাওঁতে মানে মোৰ আজি বলেৰো পিকআপ, ত' বহুত দিনৰ মোৰ বলেৰো পিকআপখন লেকৰ আমলোকটো মাজুলী ব্ৰিজ দেখনে কেলিয়ে জায়গা। অৰ বহাংগা নেহি মে আগ মে বেথাওঁগা অৰ পাঁচ মে মেৰা দোষ দোষ আয়েগা দোষ মানে বন্ধু আয়েগা। ত' বন্ধু লেকৰ মানে লেকৰ মানে লেকৰ মানে মানে উঠাই মানে শুনচান জেগা অৰ মে অৰ মেৰা বলেও পিকাপ অৰ আপোনালোক আও দিয়ক আপোনালোক লেকৰ মানে অঁ আপোনালোক লেকৰ নহয় আপোনালোক চাই থাকক চাই থাকক। মই আৰু মানে ভিডিঅ' বনা বনা বনাকে জায়গা আমলোক পা গে আৰু বাবা ইধাৰ ইধাৰ কা দক্ষিণপাটহে দক্ষিণপাট এইখন জেগা আৰু এইটো চাইডে আছে মোৰ পাছত চাইডে আছে দক্ষিণপাট মানে যোনখন নেকি দলং আৰু সেইটো চাই আৰু ভাই আহি আছে আহি এইপিনে আহি আছে দেখিছে নাই পুৰা এইবিলাক মানে জেং চেং চাইকেল লৈ আহিছে মোৰ বলেও পিকাফে গিয়া চেয়া নথকা এইপিনে চাইকেল লৈ আহিছে আৰু বাবা ৰে বাবা ৰে ভাই গিয়া চেয়া থকা চাইকেল নিকো বে ৰাম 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 মোৰ এই হৈ যাব আমাৰ এইবিলাক পেডেল চেডেল এইবিলাক এই এনেকৈ চলি যাব ব'লক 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 এনেকৈ চলি যাব ব'লক ব'লক। মোৰ মানে ব্লগত এইটো ব্লগত ফাৰ্ষ্ট মানে বহুত দিনৰ মূৰত ফাৰ্ষ্ট হৈছা মানে কেঁচা লগ ৰাহে আহে মানে বহুত আচ্ছা লগ ৰাহে বহুত আচ্ছা লগ ৰাহে হিন্দী পোৱা মাৰিছে বেটাই পাগে আৰে বহুত দিন বহুত দিন কা মূৰত মে পাগে আৰে এই মাজুলী দলংকা 1 নম্বৰ খুঁটাহে 1 নম্বৰ খুঁটা অৰ ইধাৰ এইপিনে আছে মানে তো কি বুলি কয় এইটো মানে গোটেই লাইন লাইনকৈ আছে ধৰিব পৰা নাই এইটো লাইনত আছে আৰু এইটো লাইনত মানে এইটো 1 নম্বৰ হ'ব আৰু এইপিনেতো কৈয়ে আছোঁ বাকীবিলাক দেখাম আৰু ভাই মানে পোৱাবিলাক জেং চেং ইউ বে চকা এইবিলাক দেখোন এইবিলাক ডবলা ডবলা চকা চকা ব'লক মানে চকা টকাবিলাক কথা নাই তাত যাওঁ মানে ব'লক পিক আপ এই ইস্কা নাম নাজানো মই এই এই মেৰাকা নামহে বলেও পিক আপহে অৰ মেৰাকা নাম তো জানাহে তো কে ভাই লোক মানে ইয়ে 3 নম্বৰ কা খুঁটাহে মানে 3 নম্বৰ খুঁটা বনাই আছে মানে হ'ব এ হৈ গিয়া বুলিয়ে ধৰি লওক আৰু মানে ব'লক ত' আগত যাওঁ মানে 4 নম্বৰ খুঁটা 5 নম্বৰ খুঁটা গোটেইকেইটা খুঁটা মানে চেহেৰা ৰূপ চেহেৰা দেখাইগা আহামলোক কাপ এই এইবিলাক এইবিলাক বাদ দিয়া এইবিলাক পঢ়িব দৰকাৰ নাই আজিলৈকে একো এটাই নপঢ়িলোঁ বেয়া বস্তু খালোঁ যে বেয়া বস্তু যে লিখা থাকে বস্তুটো নেহি পঢ়েগৈ আহামলোক এই ইধাৰ সোমোৱাই দেগা গাড়ী আহামলোক হাঁ ইধাৰ ইধাৰ এই বসন্তী বসন্তী নেহি বলেৰো পিকাপে এই 2 নম্বৰ কাত নেহি এই 4 নম্বৰ কা খুঁটাহে অৰ এই ৰে বাবা কিয়াৰ বাবা সেইটো মানে এইটো আৰু চেহেৰাটো দিছে নাই মালটো অকণ চুই চাওঁ অ' মালটো ঠিক ঠাকহে তো ব'লক ব'লক আমাৰ বলেও পিকামে ভৰি নেহি দেউতাহে ইহঁতে দেউতাহে তো এই স্কাৰ নামে কিয় একটা পাহৰ এটা গেয়া অ' এইহে 5 নম্বৰ কা খুঁটাহে 5 নম্বৰ কাহে হ'ল 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ 6 নম্বৰ মই ভুল কৰিছোঁ আৰু এটা কথা কথা ৰ'ব ৰ'ব কথা মানে মই এইডোখৰতে মানে সৰু ল'ৰা ছোৱালী নহয় জানো তেতিয়া মানে আৰু চুপকৈ মানে মুঠি থৈ গ'ল মানে মুটি চিচি কৰকে আয়া থা অৰ ইয়ে দলং হৈ গিয়া দলংকা খুঁটা অৰে ভাই কেঁচা কেঁচা লাগ ৰা বহুত আচ্ছা লাগ ৰা এ বহুত আচ্ছা লাগ ৰা ইস্কা দেখিছে না ইস্কা পোকা পোকা উপলে উঠি থাকা উপলে উঠি অ লতো উঠাই ও মা খাই কটালি মটালি দেতা এটো কটালি এ বুঝতে নাহি পাতা বলক বলক এইটা খুঁটা যেনেকুৱা দেখতাহে অৰ এইকেইটা খুঁটাও এনেকুৱা সেই সেইটাহে তো ব'লক মানে আগক আগৰকেইটা খুঁটা যাওঁ ব'লক তো চল ৰে বাবা চলতে হে মেৰা বলেৰ পিকাপ লেকৰ যে গৌ পঘাই দিয়ে বান্ধি বান্ধি দেউতাহে নে বা এয়াল চেয়াল লগাই থৈছে ব'লক এইবিলাক এয়াল খুলিলে গৌ পিঠন গৌ বি আগত চাগে শুনিছিলে এতিয়া অকণমান ভালকৈ দেই মানে অলপ দিন আগত শুনিছিলে চাগে 8 নম্বৰ খুঁটাটো গলং মানে গণ্ডগোলকাৰী হৈছিলে আৰু মোৰ বলে পিকাপখন ৰ'ব শব্দ নিদিবি ৰহ ৰহ অ' বে একো নহয় মানে এইটো আগতে যোনেই খুঁটা দিছিলে খুঁটাটো মানে কিয় বেয়া হৈছিলে আৰু মানে ভাল কৰিলে বুলি এইটো দিছিলে খুঁটাটো ঠিকে থাকে চলি আছোঁ ওপৰ মচলাটো অকণমান অকণমান মানে আৰু কমকৈ মাৰিব নালাগে দেই ভালকৈ মাৰিব লাগে উৰি বাবা এই কিয় ৰে বাবা কিমান যে কত মুঠি মুঠি থোৱা জেগাত আজি তলং হে মুঠি নাই থোৱা দিয়ক আহিব আৰু দিয়ক একো নহয় দিয়ক একো নহয় এইটো হৈছে 11 নম্বৰ খুঁটাহে 11 নম্বৰ খুঁটাহে এই খু
फुटा तो इंग्लिश फुटा बुलिये कोई ने हिंदी ए कोई आओ दियोग बुझी पास आओ दियोग दियोग इसे नसाओ इंग्लिश देखिले मु आमा स्कूल आगो मास्टर दिले मनत पय मु गोपितन दितिलो कानर डा दितिले बेंथ ऊपर माने मो मान तो खटा खुन होय जानो आओ या ऊपर माने उठि पेला गोलु हेतन किंतु इते जाबो नय दिस ने पानी माने या ऊपर उठि जाउनी ए उठि जाबो पाई एसे एसे उठि जाबो पाई एसे एसे एनेके एनेके उठि जाबो पाई मो खटा खुन ने उठि जामे कोने एतु इते ऊपर सबर पर देखाय आसु माजुली दलंगर माने खुतार भितर भाग तो सयलक दिसने भितर भाग पेतु ओइ खुनगुटी कसुगुटी दुको पलाल पलाल खुनगुटी कसुगुटी पलाल माने कि होले तो खुटा तो देइसे ना माने खुटा एबिला वस्तु बिला एतु सिम्पली एनेके गाथिसे माने यात को जदि अकन पाकसाक बिला बेसी के दिएतु दिसने मा तो सक एको ना एनेके गुनाय माने खुटा तो भाल होले मुटा दा दलंखन भाल होले होले मुटा एबिला काम बन एको ना मुटा खुटा मेन ओ एतु या लिखा आसे तो किमान एतु रोबरे एतु ए धरिब नहि पाता है हम लोग এ চলেগা আৰু আৰু দেখিছে নাই আগতে এইটোত মানে থাকি এইটো হ'লে অহা নাছিলে এইটো যাবলৈ অহা নাছিলে এইটো দেখিছে নাই এইটো এতিয়া বৰ্তমান কুম এইটো মাটি দি দিলে নহ'লে মাটি নিদিয়াতেতো সোমাই গ'লোহেঁতেন মানে সূতাটো চাৰিও কিনাই মানে একচাত একচাত ঘূৰাই দিছোঁ চাই অলপ ঘূৰাই মানে গোটেই 90 ডিগ্ৰী মানে আৰু 90 ডিগ্ৰী মানে 90 ডিগ্ৰী নহয় 160 ডিগ্ৰী ও ইক' হৈ গৈছে দেই দেখিছে নাই সূতাটো গোটেইটো আপোনাক কিনাই কিনাই একচাত মানে ঘূৰাই দিছোঁ আৰু মালটো চাই লওক একচাত এইটো পইণ্ট बढ़िया पॉइंट बढ़िया बढ़िया एगार बाबा कैस इन देखे ना माने माने बोले पिकअप कर थो दिल माने थो गया रे बाबा इधर हम लोग माइला मैं दूटा दूटा देखो मैं दूटा दूटा हो गो हेलो कुनु ना सुम पाओ पीटन चीटन निदे भाल खुल मिल पाए नी आता कह माने कमेडी मजदूरी भाई आज कि तारीख আজি 10 তারিখ জানো মানে আজি 11 তারিখ আৰু 11 তারিখ মানে কি হ'ল বৰ্তমান 11 তারিখ হৈ আছে আমি এতিয়া এপ্ৰিলৰ নে জুনৰ 11 তারিখ আৰু জুনৰ 11 তারিখ মানে এতিয়া বৰ্তমান কাম চলা নাই সব কাম চলিব লাহে লাহে আমাৰ কাৰণ পানীৰ কাৰণে চলি আছে নে কিবা কামেই হৈ আছে গম পোৱা নাই হ'লেও মানে কাম চলিব আৰু গম পাইছা খুঁটাখিনি মানে মানে দিয়ক এতিয়া মানে এইটো হেল্ল' গেষ্ট অ' গেষ্ট এইটো তলটো যাব নোৱাৰিম এই তলটোতে যাব পাৰিম ও মাকা ও বৌ এইবিলাক লম্বোলা লম্বোলা ৰচি বা ও মই ক'ত সোমালো সি ও ৰাম এলাণ্ডু তেলাণ্ডু লাগি আছে ৰাম ৰাম এইটো ইঞ্জিন উৰি বাবা কিয় ৰে বাবা এইটো চক উই কাইছনে ৰাম ৰাম মই ওলাই লওঁ ৰ'ব বহুত কষ্ট মাজত লে তোক উৰি বাবা ঠেংগি তাহে নেকি ঠেংগি তাহে নেকি তোক মই ওলাই লওঁ ৰ'ব তেনে তেনে কিবা এটা কৈ উৰি উৰি বাবা উই হাত তাত বিষাই গ'ল ঠেং চেং বিষাই গ'ল মই যাওঁগৈ আৰু দিয়ক বলক বলক যাওঁগৈ আৰু বলক নুঠো মোৰ বলেও পিকআপতে ভাল পাওঁ ব'লা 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 ধুনু ধুনু অঁ ধুনু এ ব'লা क्या रे बाबा ये पानी है पानी में रोपिया देगा नहीं पूरी बाबा मोरा बोरे पिकअप बेग बेग मार मारो मारो ओ पूरी बाबा उड़ी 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 बाबा रे लोग पा गया रे बाबा ये पानी का मास में ये पानी का मास है क्या ने पार है क्या मास है क्या पार है ये पार है पार है ये पार है और ये पिने देखी से सागे ये तो गुटे जगह तो पानी और ये पिने हो से দলঙৰ মাজুলী দলং আৰু যোৰহাট সংযোগীত মানে যোৰহাট সংযোগী মাজুলী সংযোগী দলঙৰ মানে খুটাৰ কাম আৰু দেখিছে নাই পানী পানী কেনেকৈ কৰিব মানে পানী পানী হেনো বোলে ভাল কেনেকৈ ভাল মানে কাম কৰিলেহে গম পোৱা যাব হামলোক পাককে দিয়া এই টিকা ডাঙৰ কাপ চাইকেলহে অৰে খটলাই এইবিলাক ভোমোলা ভোমোলা ইয়ে মেৰা চাইকেল মে
ये होता है, ये ऐसे ही बनता है साइकिल। इसका नाम है बोलेरो पिकअप, इसका नाम मैं नहीं जानता भाई क्या नाम देता है, मुझे भी पता नहीं। अब तुमको पता नहीं है तो चलेगा चलेगा। और ये कौन आ रहा है बाबा रे, सुली पका पका के और माने घर परा विदाई निदु दिम यार परा। ए बतारो ना अकमन, माने शब्द तो ভালকে না হে বতা মাই দিলে অকমান এপিনে হা অকমা এপিনে হা কোন অকমা অকমা এই দেখলে হা ওই যে ভাইক মানে বিদায় দিব লাগিব। ও ভাই মানে বহুত এ মানে কিবা রাইট চেক কই যে বিদায় তুই নুকা যা লগা নাই না লগা না লগা লাগব। আর মানে কেনকা মানে অকমা অনুভব অকমা কই দে যেতে নাকি মাজুলি দলংখন হব, তুমি এটা মানে শিশু মো শিশু হয় জানো, বিয়া বা পটা মানু নয় যে শিশু আও কেনকা মানে অনুভব ভালে লাগিছে। আপোনালোক সকলো আহিব মাজুলি দলং চাবলে, দলং দলং হওয়া পাছত দলং হওয়া পাছত সকলো আহিব। এতিয়া এনে বর্তমান চাবলেকে আহিব পারে কেনেকে বনাইছে কেনে কি কৰিছে। নাই নাই মোৰ ভিডিও চাই থাকক, তেতিয়া মানে আইৰ ভিডিও চালে মানে গম পাব কেনেকুৱা কি হৈছে, ভাল লাগিব। তেতিয়া তো বাকি ভাইৰ চেনেলটো সাবস্ক্রাইব কৰিব, লাইক কৰিব, সাবস্ক্রাইব ও মজা লাগিব তো ন, মজা মজা সাবস্ক্রাইব তো এক ঘণ্টা আৰু বাবা কৰিব লাগিব, কৰিব লাগিব। বাকি তোমাৰ মানে তুমি তোমাৰ নামটো এড্ৰেছটো কৈ দিয়া আকৌ এতিয়া লাষ্ট। নমস্কাৰ, মোৰ নাম শ্ৰী উজ্জ্বল হাজৰিকা, মোৰ ঘৰ সামগৰি বনিয়া গাঁৱত। মানে নমস্কার চমস্কার দিলে তো বহু ভাল লাগছে পাইছো দে, ইপিনে ইপিনে খনি গুটি কচি গুটি গুটি বলে কলো হয় মোক পিটে যদি গুটি নাই, এই পিটিলেও পিটিব একো নাই তো বলক দে চলি যা। ইমান ক্ষমতা কৈছো, নেক্সট ভিডিও লগ পোৱাৰ কাৰণে সব বাই বাই, জয় অসম, টাটা। এই দুখ পাই গৈছো, আই ঐ বাই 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 বাই।